মায়ঙত সংঘটিত হৈছে এক করুণ ঘটনা। পবিতৰৰ পৰা ওলাই অহা গড়ৰ আক্ৰমণত নিহত হয় এজন লোক। লোকজন 35 বছৰীয়া সাত্তাম হোসেন বুলি জানিব পৰা গৈছে। হাদুক দলঙৰ সমীপত সংঘটিত হয় এই করুণ ঘটনাটো। ডিমৰিয়াৰ কচুতলিৰ পৰা উচ্ছেদিত সাত্তাম হুসেইনে ঘৰৰ সা সামগ্ৰী কঢ়িয়াই নিয়া গাড়ীখনৰ পিছে পিছে এখন মটৰ চাইকেলেৰে মায়ঙৰ গছবাৰী চৰলৈ গৈ থকাৰ সময়তে অতৰ্কিতে আক্ৰমণ কৰে গড়ে। ফলত থিতাতে নিহত হয় লোকজন। ঘটনা সংঘটিত হোৱাৰ লগে লগে স্থানীয় লোকে পবিতৰাৰ বনাঞ্চলিক বিষয়াক অৱগত কৰে যদিও 3 ঘণ্টা উকলি যোৱাৰ পিছতো ঘটনাস্থলীত উপস্থিত নহল এজনো বন কৰ্মী। যাক লৈ ক্ষোভত ৰাইজে ঘেৰাও কৰে বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়। অৱশ্যে পৰৱৰ্তী সময়ত মায়ং ৰাজচক্ৰৰ চক্ৰ বিষয়া প্ৰিয়ংকা গগৈ উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। আজি গড়ে যিজন ব্যক্তিক মানে মাৰিলে এই ব্যক্তিজন মোৰ ভতিজাক হয়। মোৰ নাম ছাদিক আহমেদ আৰু মই স্থানীয় ৰাইজৰ যিটো ভাষ্য লৈছোঁ যে ঘটনা সংঘটিত হোৱাৰ 2 ঘণ্টা পাৰ হৈ গৈছে, প্ৰায় 2.5 ঘণ্টামান হৈ গ'ল। এতিয়ালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এজনো মানুহ ইয়াত উপস্থিত হোৱা নাই। মই আপোনালোকৰ জৰিয়তে এই ফৰেষ্ট ৰেঞ্জাৰ অফিচাৰ যিটো কি নাম আছিল নয়নজ্যোতি দাস তেখেতে ইয়াতে বহি কি কৰি আছে? চৰকাৰে তেখেতক যে দৰমহা দি আছে ইয়াত কিহৰ কাৰণে? ইয়াত লোকেল মানুহখিনি কোৱা মতে তেখেতৰ মানে লোকেল মানুহখিনিৰ নিৰাপত্তা নাই। প্লাছ তেখেতে এই লোকেল মানুহ যিটো কৈ আছে তেখেতে কেৱল কি কৰে, এই মাছমৰীয়াখিনি মাছ মাৰে, কি কৰে, এই মাছৰ লগতে তেওঁ লাগি থাকে। কিন্তু গড়বিলাক যে এনেকুৱা অত্যাচাৰ কৰি থাকে মানুহখিনিক তেওঁ কোনো ব্যৱস্থা নলয়। মই আপোনালোকৰ জৰিয়তে বনমন্ত্ৰী আৰু লগতে মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাইছোঁ এই বিষয়াৰ বিৰুদ্ধে এটা তদন্ত হওক। তেওঁ পবিতৰাত এই ৰেঞ্জাৰ অফিচত বহি তেওঁ কি কৰি আছে? লোকেল মানুহখিনিৰ যে ইমান হাৰাশাস্তি হৈছে তেওঁ কিয় পদক্ষেপ নলয়? মই আপোনালোকৰ জৰিয়তে মই বিভাগীয় কৰ্তৃপক্ষক মই দাবী জনাইছোঁ ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কাৰণে। মৰিগাঁৱৰ পৰা মনোয়াৰ হুছেইনৰ ৰিপৰ্ট, এনি ফাৰুক 24। অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।